নমস্কার বন্ধুসকল, মই ধ্রুব আৰু স্বাগতম জনাইছো মোৰ ইউটিউব চেনেল কর্মই জীৱনলৈ। আজি আপোনালোকক দেখুৱাবলৈ ওলাইছো তিনিচুকীয়াত প্ৰশাসন আৰু ৰেলৱে বিভাগে কিদৰে বেদখলকাৰীসকলৰ বিৰুদ্ধে উচ্ছেদ অভিযান চলাইছে। তেন্তে আহক ভিডিঅ'টো আৰম্ভ কৰোঁ। তেন্তে আহক বন্ধুসকল, আহোঁ আজিৰ ভিডিঅ'টোৰ মূল বিষয়টোলৈ। এয়া যি উচ্ছেদ অভিযান আপোনালোকে দেখিবলৈ পাইছে, সেয়া হঠাৎ আহি উচ্ছেদ কৰা অভিযান নহয়। প্ৰায় তিনিমাহ পূৰ্বেই এই সম্বন্ধে ৰেলৱে কৰ্তৃপক্ষই ইয়াত বসবাস কৰি থকা লোকসকলক জাননী প্ৰদান কৰিছিল আৰু শেষত 90 দিন উকলি যোৱাৰ পাছত 91 দিনৰ দিনাখন তিনিচুকীয়াৰ শ্ৰীপুৰীয়াস্থিত নেপালী মন্দিৰ নামৰ ঠাইটুকুৰাত প্ৰশাসনৰ সৈতে মিলিত হৈ ৰেলৱে বিভাগে উচ্ছেদ অভিযানৰ দৰে কাৰ্যসূচী হাতত লয়। এয়া বন্ধুসকল সম্পূৰ্ণ উচ্ছেদ অভিযানৰ আগৰ দৃশ্য আৰু বৰ্তমান আপোনালোকক উচ্ছেদ অভিযানৰ পাছৰ দৃশ্যটো দেখুৱাবলৈ যত্ন কৰিম। এয়া বন্ধুসকল দেখিবলৈ পাইছে, এই অঞ্চলটোত দৰিদ্ৰ লোকসকলে বহু বছৰৰ পৰাই জুপুৰি সদৃশ ঘৰসমূহ নিৰ্মাণ কৰি বসবাস কৰি আছিল আৰু বৰ্তমান তেওঁলোক হঠাৎ আজি গৃহহীন তথা দিশহাৰা হৈ পৰে। মোৰ এই ভিডিঅ'টো চাই থকা সকলো ভিউৱাৰ্ছলৈ অনুৰোধ যে যিসকল লোক আজি গৃহহীন হৈ পৰিছে, তেওঁলোকে যদি আপোনাৰ ওচৰত কোনো সহায় বিচাৰি যায়, তেন্তে বিনম্ৰ অনুৰোধ যেন আপোনালোকে তেওঁলোকক সামৰ্থ্য অনুযায়ী কিছু পৰিমাণে হ'লেও সহায়ৰ হাত আগবঢ়ায়। বৰ্তমান আহোঁ মূল বিষয়টোলৈ, অৰ্থাৎ আপোনালোকৰ মনলৈও নিশ্চয় প্ৰশ্ন আহিছে যে কিহৰ কাৰণে এই উচ্ছেদ অভিযানৰ দৰে কাৰ্যসূচী হঠাৎ ল'বৰ বাবে প্ৰশাসন তথা ৰেলৱে বিভাগ তৎপৰ হৈ পৰিল। তেন্তে আপোনালোকৰ জ্ঞাতাৰ্থে জনাই দিওঁ যে এই স্থানখিনিৰ পৰাই এখন উৰণীয়া সেতুৰ নিৰ্মাণ কাৰ্য ইতিমধ্যে আৰম্ভ হ'ব ধৰিছে আৰু যিহেতুকে এই সম্পূৰ্ণ মাটিটুকুৰা ৰেলৱেৰ অন্তৰ্ভুক্ত, সেয়েহে এই উচ্ছেদ অভিযান কাৰ্যসূচী হাতত লোৱা হৈছে। হয়, দৃশ্যটো দেখি দুখ লাগে যদিও চেণ্ট্ৰেল গভৰ্ণমেণ্টৰ নিৰ্দেশনাৰ আগত আমি সকলোৱে মূৰ দোৱাবই লাগিব। তেন্তে ইমানেই আছিল আজিৰ ভিডিঅ'টো। ধন্যবাদ। জয় অসম।